আজি আমি আহি আছোঁ ডাউকিলৈ। তো ৰাতিপুৱা আমি ঘৰৰ পৰা 4:30 বজাত ওলাই আহিছিলোঁ। তো এতিয়া 9 বাজি গ'ল, আমি আৰু আহি ডাউকি পামে আৰু। আৰু বেছি নাই, অলপ চাগে আৰু ৰাস্তা ৰাস্তা। আমি ৰাতিপুৱা 4:30 বজাত ঘৰৰ পৰা ওলাই আহিছিলোঁ। তো এতিয়া 9 বাজি গ'ল, 10টাই বাজিব লাগেগৈ। আপোনালোকক মই প্লেচটো কমপ্লিট ধুনীয়াকৈ দেখাইছোঁ গোটেইখিনি। আমি আহোঁতে ব্ৰেড লৈ আহিছিলোঁ। ব্ৰেড তো এতিয়া ঠাণ্ডাতে মানে একদম মানে কিবা হৈ গৈছে, ব্ৰেড খাব পৰা অৱস্থাতে নাই। ইয়াৰ পৰা 78 দেখাইছে কিলোমিটাৰ, মই ডাউকিলৈ ইয়াৰ পৰা 78 কিলোমিটাৰ দেখাইছে। তে অলপ বেলেগ ৰাস্তাতে আহ গৈছে, মানে মেইন টাউনেদি আমি আহিছোঁ আহোঁতে। আৰু মানে ভিতৰলৈ সোমাব পাৰিলে আৰু শ্বৰ্ট ওলা হয়। বহুত ভোক লাগিছে, বহুত ভোক লাগিছে। এতিয়ালৈকে আমি একো খোৱা নাই। পপকৰ্ণ লৈছে ফ্ৰেণ্ডজনে, পপকৰ্ণ দিছে, পপকৰ্ণ ভোক লাগিছে বহুত। তো পপকৰ্ণে খাই লওঁ, খাবা। বৰষুণ হৈছে, বৰষুণ হৈছে, বৰষুণ। ৰাস্তাবোৰ বহুত সৰু হয় আৰু দুখন গাড়ী ক্ৰছ কৰোঁতে অকণমান অসুবিধা হয় আৰু। তো আৰু ৰাস্তাবোৰ গোটেই একে বগা, মানে ভাজে, বহুত ভাজে ৰাস্তাৰ পৰা পৰিভাৱ। এই ব্ৰেড আৰু এইপিনে আছে আমাৰ পানী আনিব গৈছে। ক'ত? অঁ, এইটো আমাৰ আমুল বাটাৰ। বাও, অকণমান খাইছিলোঁ, বেছি খোৱা নাই। কিন্তু পেটটো একেবাৰে মোৰ কিবা লাগি গৈছে, নাহতে আৰু। এতিয়া আকৌ যাত্ৰা আৰম্ভণি কৰিছোঁ আমি ডাউকিলৈ। এতিয়া সময় 12টা বাজিছে। তো এতিয়া আমি অলৰেডি ডাউকি আহি পালোঁ। তো আমি অলৰেডি আহি পালোঁ ডাউকি। এয়া ডাউকি হয়, এতিয়া বহুত নাও আছে, এইবিলাক বহুত মানুহ আছে ইয়াত। বা ফুৰিবলৈ বহুত এন্ধাৰ বুলি আহিছে, বহুত বতাহ আছে। মানে এই পাথৰটো দেখিছে যে লাইন হয়, মানে এইফালে যাব নিদিয়ে আমাক, মানে এইফালে বাংলাদেশ। বহুত ডাঙৰ বৰষুণ, মানে ইফালৰ পৰা সেইফালে যাব পৰা নাই আমি, একোৱে মানে একোৱে কৰিব পৰা নাই। একদম মানে বহুত ডাঙৰ বৰষুণ হয়, মানে আশা কম আৰু। এখন আমি এতিয়া বোধহয় ইয়াৰ পৰা এনেকৈ ঘূৰি যাব লাগিব। কি সুন্দৰ লাগিছে ব্ৰিজখন, মানে আমি নাওত উঠিব পাৰিলে বেছি ভাল লাগিলে হয়। কিন্তু নাওত উঠিলে আছিলে 3 জনত 800 টকা দিব লাগে। তো নাওত নুঠিলেও আমি উঠিলেও হয়, বৰষুণ আহিছে বহুত ডাঙৰকৈ। তো সেইকাৰণে আমি নাওত নুঠিলোঁ। তো এতিয়া আমি লাইকলুমলৈ যাত্ৰা আৰম্ভণি কৰিছোঁ। তো পিছে বলক আমি এতিয়া লাইকলুম চাওঁ বলক। নাওখন উঠিলে ইমান ধুনীয়া লাগিল হয়, মানে ইমান ধুনীয়া এটা দৃশ্য দেখিবলৈ পালোঁ হয়। তো উঠিব নোৱাৰিলোঁ, বহুত বেয়া লাগিছে, বহুত ডাঙৰ বৰষুণ ন। নাম শুনা হে? নাম শুনা হে কি হম দি ওয়াহা সে পড়াই কে না? আচ্ছা আচ্ছা আচ্ছা, গুৱাহাটী সে 50 কিলোমিটার ডিস্টেন্স হোগা।